ৰাজমিস্ত্ৰী যুগালী ঈশ্বৰ দাসৰ সংগীত সাধনা। জেৰেঙা পথাৰত কান্দে জয়মতীয়ো, হা প্ৰাণ স্বামী বুলি। কটনৰ ছাত্ৰ শিৱ কৰ্মকাৰৰ কণ্ঠই মুহিব আপোনাক। ফেৰিৱলা আনফাস আলীৰ কণ্ঠত মহম্মদ ৰফিৰ গীত। ছিকিউৰিটি গাৰ্ড পাপুৰ ইচ্ছা সংগীত শিল্পী হোৱাৰ। অংকৰে সিচে নামত কঠীয়া, অসমীয়া হব বুলি দুখীয়া পিছে দেখোন। অগ্নিপথত আজি চাৰিগৰাকীকৈ ব্যক্তিৰ জীৱন সংগ্ৰাম আৰু সংগীত সাধনা। নিশা 7:55 জ্যোতিদীপ বৈশ্যৰ সৈতে অগ্নিপথ।